আমি বিলাক ভুল হোৱা বুলি ভাবো এইবিলাক ইমপ্ৰুভ কৰি যাব লাগিব আৰু বন্দা আকৌ নোহোৱা হ'ল নেকি বন্দা একদম মানে ষ্টেচু টাইপ আছাতো তুমি শুনি আছো ভালকে হেৰি আপুনি মই এনে সুধিছো কোৱেশ্চন এটা মানে এনে কিউৰিয়চিটিৰ ফালৰ পৰা এটা ইউটিউবত মুভিবোৰত দিয়ে ইউটিউব প্ৰিমিয়ামত ত' আমি কেতিয়াবা এচি ডিজিটেল ফিল্মছৰ পৰা কিবা ফিচাৰ ফিল্ম এক্সপেক্ট কৰিব পাৰো নেকি ফৰ ইউটিউব মানে কিয় নহয় মানে কেতিয়াবা আমি যদি ভালকে এনেকে প্ৰগ্ৰেছ থাকিব পাৰো আমি ডেফিনেটলি ডাঙৰ ফিল্ম কৰিব পাৰিম আৰু এতিয়া মই কোনো ফিল্ম ফেষ্টিভেলতো পাৰ্টিচিপেট কৰা নাই ৰিসেন্টলি ফিল্ম বনাইছো ডাইৰেক্টলি মাছ মানে ভিউইঙৰ কাৰণে এৰি দিছো তো এইটো বেলেগ এটা ভাল লাগে মানে যদি ফিল্ম বনাই মানুহে নাচায় তেনেহ'লে আৰু কি মানে সেইকাৰণে ভিউজটো এইকাৰণে ইম্পৰ্টেণ্ট হয় মানে ভিউজ আহিলে এইকাৰণে এটা গম পোৱা যায় যে কিমান মানুহে চাইছে পাইছে 1 million 2 million it's a big thing কিন্তু মানে এটা মিনিমাম এমাউন্ট অফ অডিয়েন্সে মানুহে আহি চাই ভাল লগা বুলি এটা মেছেজ আহিলেও ভাল লাগে কিবা কাৰণ বহুত কষ্ট কৰা যায় কেতিয়াবা নিজে কাৰণ আপনার চ্যানেলে তো এবার সাবস্ক্রাইব করতে নোট চ্যানেল রাইট ইয়া সাবস্ক্রাইবার গৈ আছে কিন্তু আমি যেতিয়া এৰেঞ্জ কৰিছিলো আমাৰ মানে 500-600 সাবস্ক্রাইবার আছিল সো আজি 22,000 with only 2 films no আৰু 3খন ফিল্ম এইবোৰ মানে হেৰি বাঢ়িব মানে প্ৰপৰ্শনালি বাঢ়ি যাব মানে গুৱাহাটী আহিলে ডাঙৰ কথা আছে তোমাক ৰেডিঅ' গাড়ীখন দেখাব লাগে আৰু মোৰ ৰেডিঅ' গাড়ীখন চাই ভাল লাগি আছে কিবা এটা মোৰ এনেকুৱা লাগে সেইখন ফিল্ম মানে ভাল পাব চাই পেলাই মানুহে 6 August so basically নাই প্ৰমোট কৰিব হোৱা নাই কিন্তু মানে ফিল্মখন সঁচাকে কাম কৰি আছো এতিয়া সো এক্সাইটমেন্টটো আছে আৰু মানে কিবা এটা ইমোশনেলি এটাচমেন্ট মানে ইমোশনেল লিংক কৰিব পাৰিছো ফিল্মখনৰ লগত আৰু ফাৰ্ষ্ট টাইম আমাৰ ষ্টুডিঅ'ত সিং সাউণ্ড মানে পোষ্ট প্ৰডাকচনৰ কাম নতুন ল'ৰা এজনে জ্যোতি চিত্ৰাৱনৰ ইয়াজ বুলি সি কৰি আছে নতুন সো এইটো আমি এইকাৰণে কৰিছো যাতে আমি মানে ইনভেষ্টমেন্ট এটা আৰু ফিউচাৰ যাতে ফিল্মছ বিলাকৰ সাউণ্ডটো আমাৰ ষ্টুডিঅ'তে কৰিব পাৰি কিন্তু ইয়াং হয় গৌতম তাৰপিছত অম্বৰীশ নবৰুণ তাৰপিছত ইয়াশ গোটেই ময়ে চবতকে বয়সীয়াল গোটেই টিমটো ষ্ট্ৰং হয় আৰু ষ্ট্ৰং টিম আৰু ৰেডিঅ' গাড়ীখন সেইখন মানে জনাৰটো কি হয় এক্সাক্টলি আমাৰ যেনেকে ৰোমান্টিক কমেডি আছে ফেমিলি ড্ৰামা আৰু মানে মোষ্টলি এটা জাৰ্নি এটাৰ বিষয় মানে ইটস লিটল ফিলচফিকেল লিটল এনেকুৱা আৰু মানে ফেমিলি বেসড ষ্টৰী এটা ওকে মানে ইমোশনছো আছে অলপমান অলপমান অলপ বেছি হেভি আৰু মানে হেভি ইন দ্য সেন্স কি ইমোশনেলি মোৰ মানে তেনেকুৱা ইমোশনেল সিনছ অলপ বেছি আছে এইখনত কিমান মান ডিউৰেশ্যন হ'ব 22 মিনিট ওকে বন্দাৰ মই ইমান কথা পাতি আছো আলিস্মিতাই যাব এতিয়া তাইক ক'ব দিয়ক Oh my god. Thank you. পাতল ফিল হয় বহুত আমাৰ লগৰখন কিন্তু ভাল দেই মই কালি কোনোবা কৈ আছো যে প্ৰত্যেকখন ফিল্ম আৰু একে হ'লেও দিগদাৰ আছে মানে মই হেপী যে লভ বাৰ্ডছখন অলপ বেলেগ হয় এৰেঞ্জখন বেলেগ আছিল চিম্পল ছোৱালী আৰু ৰেডিঅ' গাই টোটেলি বেলেগ হয় চাৰিখনে বেলেগ মানে
কেছে ডিজিটেল ফিল্মছৰ চব গোটেইকেইখন ফিল্ম বেলেগ হ'ব লাগে। এক্সাক্টলি কেইটা কথা কৈছে ফেনিকা কলিতা থেংক ইউ প্ৰণিতা চাই থাকিব মৰম দি থাকিব মই ইউজ টু হোৱা নাই মানে এইবোৰ পৰা লাহে লাহে ইউজ টু হৈ আছো এতিয়া লাইভ চাই কিজানি আমি আহিয়ে মানে বৰ বেছি আহিয়ে পোৱা নাই মানে আলিছমিতাৰ লগতে ছেকেণ্ড টাইম লাইভ ৰিলিজ হোৱাৰ দিনাখন এবাৰ আহিছিলো মিষ্টাৰ চৌধুৰীৰ এক্টিং কিবা এটা ভাল লাগে চৌধুৰী আছে আমাৰ বাকী দুখন ফিল্মতো আছে নেক্সট আপকামিং ফিল্ম দুখন ৰেডিঅ' গাই আৰু চিম্পল ছোৱালী চৌধুৰী আছে আৰু এৰেঞ্জতো আছে চৌধুৰী চৌধুৰী লব পাৰি নেকি চৌধুৰী কথা কৈ থৈ চৌধুৰী চৌধুৰী ভাল কৰে বহুত ইনভলভ হৈ কাম কৰে আৰু যথেষ্ট সৰু সি আমাতকে সি আছে নে নাই মই সোধা নহ'ল তাক most probably office hours চৌধুৰী আমাৰ চাকৰিও কৰেতো busy man আহি যাব পাৰে কোনোবাই নাচালে অলপ চাব লাগে আজি ৰাতিপুৱা মিমটো ভাল লাগিছে কোনে পঠাইছে মোৰ লগৰ এজনে পঠাইছে মিউটো মুভিখনত বহুত মোৰ এইটোৱে চবতকে আজি হাঁহি উঠিছে ৰাতিপুৱাৰ পৰাই শ্বেয়াৰ কৰিছো মই ফেচবুকত এইটো ৰিলেটিভ নাই মানে কি হৈছে কি মই কৈছো ন এই বহুত এইখন মুভিত বহুত কিছুমান এলিমেন্ট আছে যোনটো মানে আজিৰ ইউথটোৱে বহুত ৰিলেট কৰিব পাৰে এই ভাং চাঙে হওক তাৰপিছত লাভ এফেক্টটো আছে ৰিজুদাই কৈছে ভেৰাইটিৰ কথা য়েছ এইটো সঁচাকে ইম্পৰ্টেণ্ট হয় ভেৰিয়েশ্যন বেলেগ বেলেগ চিনেমা হ'ব লাগে প্ৰত্যেক কেইখনত মানে এখন চিনেমা কেতিয়াবা কিবা অলপমান VFX থকা ফিল্মো কৰিব মন আছে যিহেতু অৰিজিনেলি সেইটো হেৰিৰ পৰা আহিছো চ' এইটো পিছলৈ কৰিম যেতিয়া আমাৰ ছাবস্ক্ৰাইবাৰ্ছ বা হেৰি এনাফ হ'ব তেতিয়া মোৰ মন আছে কিছুমান তেনেকুৱা ষ্টৰিজো কৰা আৰু বহুত শিকিব পাৰি কিন্তু এনেকুৱা ফিল্ম কৰি থাকিলে সেইটো দেট ইজ দ্য মেইন বনাছ আৰু তাতে কেতিয়াবা স্কোপ আছিলে ব্লকবাষ্ট কৰি থাকোতে বহুতখিনি তুমিও কৰিছা ময়ো কৰিছো আমাক সেইখিনি চান্স দিছে কৰিবৰ কাৰণে ইম্প্ৰভাইজ নিজৰ ৰিংকু তুমি ৰিপ্লাই দিয়া নাই কোনে মোক কাক I think alishmita পুৰা বেলেগ কিন্তু ৰিহাৰ্চেলটো বেয়া লগা নাছিলে কিন্তু শ্বুটিঙত আৰু ভাল হৈ গ'ল Lovebirds আৰু জুৰিমাৰ কথা পাই বহুত ভাল লাগিছে সেইটো আমি একচুৱেলি শ্বুটিঙৰ একদিন আগতে প্লেন কৰিছিলো যোনে এৰেঞ্জ কৰিছে বুজি পাইছে আমাৰ চেনেলটোত এৰেঞ্জৰ ডেফিনেটলি ফলোৱাৰ্ছ আছে চ' সিহঁতে ভাল পায় এৰেঞ্জো আমাৰ কথা ওলাব নেকি নাই এই কথা নাই তাতে বোলে ৰিম্বি আৰু গৌতমৰ কাজিয়া কথা না এৰেঞ্জত উদয়ন আছে নেক্সটখনত ইউৰিদা য়েছ বঢ়িয়া মানে ভাল
মানে কিবা ইম্পেক্টফুল লাগে Best dialogue তুমি ভাবা এইটো আই থিংক শ্বুটিঙৰ দিনাখনে কৰা হৈছিল ন চিনটোৰ আগত কিন্তু বস্তুবোৰ বেলেগ আছিলে পিছত আৰু বেলেগ চেঞ্জ হৈ গ'ল হৈ থাকে এনেকুৱা এডিটিঙত আকৌ বহুত চেঞ্জ হ'ল কিন্তু একদম ভাল লাগিছিলে স্মুথ কি খবৰ গুড ইভিনিং কি খবৰবিলাক ক'ব পাৰিবা কিহত বিজি আজি কেনেকুৱা চিৰিয়েল চলি আছে বহুত বেছি ভাল ছেকেণ্ডত আহি আছে বৰ্তমান ফাৰ্ষ্ট উইকটোৰ পৰা TRP বঢ়িয়া আচ্ছা নাজানো মই ক'ব পাৰো নে নোৱাৰো এইটো ক'ব পাৰো চাগে ন অচিন্তটো এতিয়া ডাঙৰ ষ্টাৰ হৈ যাব ওলাই আৰু মোক ভাল লাগে লগ পালে মাতিবা বন্দা গালি চালি দিবা নেকি কি কথা মই মাতিলে আপোনালোকে এইটো পাব লাগিব আৰু আলিস্মিতা ছাৰ আৰু আপুনি ষ্টাৰ হয় আপোনালোকে ষ্টাৰ হয় মোৰ ষ্টাৰ হৈছেহে মোৰ আমি নোহোৱা ষ্টাৰ টুকটা তারা হা টুকটা তারা শুটিং স্টার না মই বনি থাকা তারা তুমি পোহৰ এতিয়া দিব পাৰিবা আমাৰ দৰে ষ্টাৰ লাহে লাহে আহি আছে পোহৰটো সেইটোৱে আৰু অলপ টাইম লাগিব সো আমি লাইভ বঢ়িয়া নকৰিলে ইয়েছ আজি আৰু বহুত কথা পাতিলো আৰু আহিম লাইভ মাজে মাজে সোমবাৰে লাভ বাৰ্ডছৰ লাইভ আহিম আমি যোনে আছে বৰ্তমান লাইভত যোনে চাই আছে মই চবকে অনুৰোধ কৰিব বিচাৰিছো চবে চাওক আৰু শ্বেয়াৰ কৰক চেনেলটো ছাবস্ক্ৰাইব কৰক লাইক কৰক আৰু দেখাওক চবকে অলপমান মোকো লাইক কৰক চবে